व्हाट्स अप गाइस, वेलकम बैक टू अनदर व्लॉग। और आज फ्राइडे है, जुम्मा बार, गए सकते जुम्मा मुबारक। यारे ऊरते मैं यारे ऊरते मस्जिद आसे, तक गई मैं जुम्मा पढ़ीम। और मस्जिद तो देखने खुबी धुनिया, मैं देखाम बारो ताते गई आसो इतना। और नामाजर पीछे आज अलग प्लेनिंग आसे, अलग एन गाँव घूरीम आम और एक भल व्लग दियारे चेस्ा करम। गए चाहिए भिडिओ शेष लेकिन, और जो मोर भिडिओं चाय भल लगे लाइक कमेन्ट कर शेयर कर और सबसक्राइब कर नपहर। और माइनार खबर तो लो एक बार चाँ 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 माइना कि तर ड्रेस जो चाव आज एकदम फ्रक पिंधे दी चाँ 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 कि खबर माइना तुम्हार भले आसा तर अलग असुख चलि मुड भल ना एक दिन ना तर कि फूर्ति कि हाँ कि कथा तर चाँ ए ना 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 नब आज नब तर कि चाँ कि सुविधा तुम चाँ ए भूक लगिल तर भूक लगे तुम दी रब दी आम तुम खुआ जोगारे नाकान्दा ए भूक लगिले कक चीनी नपए और तक चुआ कान्दा बंद हल तर ये देखा पा चुआ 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 लो हाथ लो खेला तुम लुआ यू मस्जिद मैं आज नामज पढ़ीम चाहिए मस्जिद बना से कि दुन गसकाल कारण भल्ले उठा ना कि डिजाइन कि धुनिया डिजाइन इतना गुम्बुज आसे गेट तो भल लगे। सो गाइस, आज आम फादार इन लोहर घर एजन सोनारी आई है, तहतर निजा दुकान आज धुबुरीत और मैं बोले एक क्लिप लई लखर काम फिनीशिंग देखी मैं क्लिप तो लम मैं हेरी ठीक करूँ या चाकसन तहते घर लेके आनी बनाय के दादा यू कि सोना आज इतना हाँ तो अपना डेढ़ और यू ये दुटला डेढ़ तला एक न अपना फिनीशिंग कि मान लगे दे एकदम जिलिकी आज अपना दुकान तो कैसे कह दुबरी धुबरी और लोकेशन तो कि एक्जेक्ट लोकेशन तो धुबरी कि मैं जगह खी कि ठीक है बार अपनी मानने आम फेमिली मेम्बर निचिन ने कि बसर पर अपना तक सोना बना পঁচিশ ত্রিশ বছৰৰ পৰা এখেতসকলে সোণা বনাই আছে আপোনাৰ মানে এৰিব পৰা নাই আৰু আপোনাৰ ফিনিচিং দেখা পায় ঠিকে আছে আৰু কিছু বস্তু আনিছে আপুনি এইটোৱে আনিছে ন হোম ডেলিভাৰী দিয়ে আৰু আপুনি নেকি হোম ডেলিভাৰী দিয়ে ঠিকে আছে দিয়ক ভাল লাগে ভাল লাগিল আপোনাক লগ পাই গতিকে এনেদৰে আগুৱাই আগলৈকে এনেকৈ দেখা পাই থাকিম আৰু আপোনাক নেকি ঠিক আছে দিয়ক মই আপোনাক বিচাৰিম দিয়ক ঠিক আছে বা বেলেগ জনে হলেও যদি অৰ্ডাৰ দিয়ে তাৰ ঘৰতে মই লাগে দি আনো ঠিক আছে আপোনাৰ ফোন নম্বৰটো মই ডেসক্রিপশনত মই দি দিম আৰু যদি লাগে আপোনাক কণ্টেক্ট কৰিব পাৰিব ঠিক আছে ওকে তো গাইছ অলপ চকৰ ফালে আহিছোঁ আৰু লগত কেছ নাই অলপ এটিএমত সোমাও অলপ পইচা লৈ লওঁ আৰু এইটো এটিএমে বেয়া एक ना काशत और एस वि आई ए टी एम आस लैसा सो गाइस अलग केस उलिये ललो और कहार लग पाल इते इतने अलग घूरीम आज गए चाहिए शेष लगे सो गाइस मैं इतना डेकारबुरी गई और डेकारबुरी मैं ओरिजिनल है एक्चुअली जद सांगसारे सेटल इतना ओरिजिनल डेकारबुरी है गए गाँव देखा जत्न करम अलग और गाँव सुरा गाँव ना एक बार ह्यूज गाँव है और बेकी नदी पारत एक्सुअलि गाँव गए तार मस्जिद तो देखा चेस्ा कर मस्जिद जी गेट बना से एकदम हेवी गेट बना से गति केलब देखा अपनालोक गति के शेष लगे और पथारबूर चाकसन कि धुनिया देखी और यार रास्ता कि कम आरो एकदम धुनिया चारोफाले रास्ता पाती एकदम क्लीन कतो गाता गुटा ना मैं बढ़िया दिखाले यह गाँव मैं एंट्री करूँ और इंपर आम गाँव स्टार्ट सीफाले गाँव मानु बहुत उठी गई है इतना गाँव बहल हो गई है दिनक दिने गए इंपर मेनलि स्टार्ट और मैं यू चार पालों एक्सुअलि चार कह
ইফালে চারিটা রাস্তায় আছে, এটু এটা এইফালে রাস্তায় মই আহিছো আৰু এইফালে সিধা এটু মসজিদের রাস্তা, এফালে যাম বাৰু। তাৰে আগতে অলপ চাহ খাই লো। ইয়াতে গরম গরম পকৰি বনা, ইয়াতে গরম গরম পকৰি বনোৱা দেখিছোঁ মই, দেখা পাই আৰু নামি গৈছোঁ আৰু। তেখেতে ইয়াতে গরম গরম কিবা কিবি বনাইছে, পকৰি আছে, ব্ৰেড পকৰা, চিঙৰা আছে আৰু কিবা কিবি আছে। গরম চাহ আৰু গরম গরম পকৰি। এটা ভাগিন আছে, মই ভাগিনটোৰ কাৰণে অলপ লৈ ললোঁ, বেলেগ একো আনা নহ'ল। আজি চিকেন পকৰা আনিম বুলি ভাবিছিলোঁ, কিন্তু আৰু নহ'ল, যেতিয়া আৰু এই পকৰি চব তপে লৈ যাব। চ' গাইজ, মই আহি মছজিদ পালোঁ, এইটো ৰাস্তাৰে সোমাই আহিছোঁ আৰু এই মছজিদটো এই গেটখন চাওক, একদম সৰু সুৰা গেট নহয়, এইখন বহুত লাখ টকাৰে বনোৱা হৈছে এইখন। আৰু এয়া আমাৰ গাঁৱৰ মানুহ কয়। আৰু মই ভিতৰত সোমাই আহিছোঁ, ভালদৰে দেখুৱাবলৈ মই যত্ন কৰিছোঁ। এইখন গেট একদম বাহিৰা মিস্ত্ৰী আনি এইখন বনোৱা হৈছে, কেইবা লাখ টকা বোলে খৰচা হৈছে এইখন গেট বনাওঁতে। আৰু এই মছজিদটো চাওক, একদম মানে কি ক'ম আৰু, সেনেকুৱা ভিতৰত এখন ইমান ডাঙৰ গাঁও, সেনেকুৱা এটা মছজিদ আছে বহুতেই নাজানে, গতিকে মই অলপ দেখুৱাব যত্ন কৰিছোঁ। তো গেটৰ পৰা এনেকৈ সোমাই আহি আপোনালোকৰ এইটো ভিউ, অলপ ভিতৰৰ ফালেও যাম। আহিছোঁ যেতিয়া, এতিয়া নামাজো পঢ়িম মই। এইখিনি বাহিৰা এইটো এৰিয়া, মানুহ বেছি হৈ গ'লে ইয়াতো নামাজ পঢ়ে মানুহ। আৰু আগতে উজু পৰি লওঁ, উজু নোহোৱাকৈ যিহেতু আৰু মছজিদত সোমাব নোৱাৰি, আৰু যিহেতু মই নামাজো পঢ়িম গতিকে উজুটো কৰিলোঁ। এইটো ইয়াৰে উজুখানা, একদম মজা। আৰু মই উজুটো কৰি ল'লোঁ, এতিয়া ভিতৰত সোমাব লওক, অলপ ভিতৰখিনি দেখুৱাই দিওঁ। অলপ ভিতৰৰ ফালে সোমাওঁ এতিয়া। আসসালামু আলাইকুম, খবৰ ভালনে আপোনালোকৰ? দিয়ক, অলপ ভিতৰত মই আহিছোঁ ৰ'ব, অলপ ইমান ধুনীয়া মছজিদ আমাৰ, এইটো অলপ দেখাওঁ। বাৰাণ্ডাখনেই চাওক না কিমান ডাঙৰ, আৰু এইটো ইয়াৰ ভিতৰৰ হেৰিটো চাওক, ইয়াতে ফুল ইকো হয় আৰু। এইটো ইয়াতে আমাৰ ইমাম চাহাবে নামাজ পঢ়াই, আমি পিছত খাৰা হওঁ। এয়া চাওক ভিতৰটো, গোটেই মানুহ এনি টাইম থাকে, এতিয়া নামাজৰ টাইম হোৱা নাই যদিও মানুহ এনি টাইম ইয়াত আপুনি পাবই। গতিকে ইয়াতে মই নামাজটো এতিয়া পঢ়িলোঁ, আৰু সেইটো বাহিৰত ওলালে এনেকুৱা দেখা পায় আৰু। হিউজ মছজিদ হয় এইটো, কেমেৰাত আপোনালোকে ইমান গম নাপাব, কিন্তু বিশাল মছজিদ এইটো। চগাছ, মোৰ লগত এজন মানুহ আছে, আমাৰ ঘৰৰে মানুহ হয়, তেখেতক সুধোঁ এই গেটখনৰ বিষয়ে। এই গেটখন যে বনাইছে আপোনালোকে দেখা পাইছে চাগে, কিমান খৰচা পৰিছে এইখনত? গেটখনত মোটামুটি 14 লাখ পৰিছে। 14 লাখ? ক'ৰ মিস্ত্ৰীয়ে মানে বনাইছে এইখন? এইটো বাহিৰাৰ পৰা আনিছে, বাহিৰৰ মিস্ত্ৰী ন? হয়। কিমান দিনত হৈছে এই গেটখন বনোৱা? 3 মাহ লাগিছে। 3 মাহ? চগাছ, দেখিলে গেটখন বনাওঁতে 3 মাহ লাগিছে, আৰু ভিতৰৰ মছজিদটোৰ কথাটো আৰু নকৈ কিমান খৰচা পৰিছে এইটো আৰু হিচাপ নাই আৰু নেকি, ইয়াৰে হিচাপ ৰখা হোৱা নাই। আৰু সেয়া চাওক গোটেই বাউণ্ডেৰীটো চাওক, হিউজ বাউণ্ডেৰী হয় এইটো, বহুত জেগা আছে, পিছফালে এখন মাদ্ৰাছাও আছে, মাদ্ৰাছাও চলে ইয়াত। তো গতিকে চাই থাকক ভিডিঅ'টো শেষলৈকে। চগাছ, মই নামাজটো পঢ়ি ল'লোঁ, আচৰণ নামাজ পঢ়িলোঁ ইয়াত, মই অকলে পঢ়িলোঁ, নামাজ যিহেতু আগতে হৈয়ে গৈছে, গতিকে এতিয়া আৰু মই মছজিদৰ পৰা ওলাম, অলপ ভাগিনহঁতৰ ঘৰত গৈ তাৰপিছত আৰু চকৰ ফালে যাম। আৰু গাইজ, মই এয়া নদীৰ পাৰত আহিছোঁ, এইটো বেকী নদী হয়, নদীটো একচুৱেলি বহুত দূৰত গুচি গৈছে, ইমান দূৰ যোৱা মোৰ কাৰণে সম্ভৱ নহ'ব। বহুত বিশাল এৰিয়া কভাৰ কৰি লৈছে এই নদীটোৱে, এইটো এটা এইফালে আছে নদী, আপোনালোকক মই দেখাব পৰা নাই ভালকৈ, এইটো পাৰ হৈ গৈ আৰু এইফালে আগত আৰু মেইন নদীটো, আৰু এইখিনি জেগাত আহিলোঁ নদীটো দেখা পাম বুলি, কিন্তু নাই, নদীটো বহুত দূৰত গুচি গৈছে এতিয়া, বাৰিষা আহে চাগে, এইটো চাইডৰ পানী আহে চাগে, কিন্তু এতিয়া বহুত দূৰত গুচি গৈছে আৰু। আৰু ইমান দূৰত এতিয়া মোৰ কাৰণে যোৱা সম্ভৱ নহ'ব, গধূলি হৈ আহিছে, আজান দিয়াৰো টাইম হৈছে। এই সৰ্বোক জেগাখিনি ডিষ্ট্ৰিক্ট বৰপেটা পৰে, আৰু বৰপেটাৰ এটা বস্তু দাম কম অৱশ্যে, সেইটো হ'ল লোকেল মুৰ্গী, গতিকে ইয়াতে লোকেল মুৰ্গী এটা ল'ম বুলি ভাবিছোঁ, গতিকে দামটো আপোনালোকক জনাম দিয়ক, চাই থাকক ভিডিঅ'টো। এয়া আহি পাইছোঁ দোকানত, তাৰপৰা এতিয়া লোকেল মুৰ্গীৰ কিলো কেনেকৈ? 300 টকা কেজি।
এক কেজি মানৰ হ'ব না দিয়া আছে না ভাল চাই চাই দিয়া এটা এ লোকেলটো টেনশন নাই আপুনি আচ্ছা ঠিক আছে এ ভাইটিৰ পৰা মই আগে পিছে লৈ থাকো বেয়া পোৱা নাই দিয়া এক কেজি মানৰ এটা দিয়া ভাইটি মমো কেনেকৈ প্লেট পঞ্চল্লিছ ন দিয়াচোন এটা পেক কৰি দিয়া ফুল প্লেট কেইটা পায় সাত পিচ ঠিক আছে ভালদরে গরম হয়েছে তো গাইছ আজিৰ ব্লগটো ইমানতে মই শেষ কৰোঁ বেছি দীঘলীয়া নকৰোঁ আৰু যিমানখিনি কণ্টেণ্ট দিম বুলি ভাবিছিলোঁ এই ব্লগটোত দিয়া নহ'ল আৰু অলপ শ্বুট কৰিম বুলি ভাবিছিলোঁ কিন্তু আন্ধাৰ হ'ল যিহেতু আৰু নোৱাৰিলোঁ গতিকে মোৰ গাঁওখনো ভালদৰে দেখুওৱা নহ'ল আৰু এটা ব্লগ বনাম ডেকাৰবোৰৰ ওপৰতে হ'ব সেইখন আমাৰ গাঁওখন ভালদৰে দেখাবৰ কাৰণে মই চেষ্টা কৰিম আৰু আজিৰ ব্লগটো এইখিনিতে সামৰো চাই ভাল পাইছে যদি লাইক কমেণ্ট কৰি জনাব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব যদি এতিয়ালৈকে কৰা নাই ছাবস্ক্ৰাইবটো কৰি দিব ধন্যবাদ।